আমি যেতিয়া পিতৃ মাতৃ হবলৈ ইচ্ছা প্ৰকাশ কৰোঁ, যেতিয়া আমি আগবাঢ়ো পিতৃত্ব আৰু মাতৃত্বৰ ফালে, তেতিয়া বিভিন্ন প্ৰশ্নৰ লগতে এটা অতি কমন প্ৰশ্নই আমাক বাৰুকৈ আমনি কৰে। নিশ্চয় আপোনালোককো সেই কমন প্ৰশ্নতে আমনি কৰিছে। যদিহে আপোনালোকেও পিতৃ মাতৃ হবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু আপোনালোকো নৱ দম্পতি, কি বাৰু সেই প্ৰশ্নটো, কি বাৰু সেই প্ৰশ্নটোৰ উত্তৰ জানিবলৈ নিশ্চয় আপোনালোকৰ ইচ্ছা আছে। যদি ইচ্ছা আছে এই ভিডিওটো শেষলৈকে চাওক, ভিডিওটো লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক, লগতে কাষৰ বেল আইকনটো দবাই দিয়ক আৰু মোক ইনষ্টাগ্ৰামত ফলো কৰক, যদি কিবা সুধিবলগীয়া থাকিলে আপোনালোকে ডাইৰেক্ট মোক ইনষ্টাগ্ৰামত মেছেজ কৰি সুধিব পাৰে। তো আহক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ডাক্তৰ ৰঞ্জন প্ৰতিম দাস, মই টিউচন আৰোগ্য কাম লিভ লাইভলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত, য'ত আমি কথা পাতিম এনেকুৱা এটা প্ৰশ্নৰ ওপৰত, এনেকুৱা সেই প্ৰশ্নটোৰ উত্তৰৰ ওপৰত যিটো প্ৰশ্ন অতি কমন, যদিহে আপোনালোকেও নতুনকৈ পিতৃ মাতৃ হ'বলৈ আগবাঢ়িছে। গৰ্ভধাৰণ কৰিবলৈ হ'লে কোনটো সময় কোনটো উচিত সময় ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰাৰ, বা কোনটো উচিত সময় সম্ভোগ কৰাৰ, কোনটো সময়ত সম্ভোগ কৰিলে এহাল দম্পতি পিতৃ মাতৃ হ'ব পাৰে, এহাল দম্পতি গৰ্ভধাৰণ কৰিব পাৰে? হয়, এইটো এটা অতি কমন প্ৰশ্ন নতুনকৈ পিতৃ মাতৃ হ'বলৈ ওলোৱা ইচ্ছা প্ৰকাশ কৰা দম্পতিৰ সকলোৰে, যিসকল নতুনকৈ ইচ্ছা প্ৰকাশ কৰিছে পিতৃ মাতৃ হ'বলৈ, নতুনকৈ ইচ্ছা কৰিছে গৰ্ভধাৰণ কৰিবলৈ, সেইসকলৰ এইটো এটা কমন প্ৰশ্ন যে কেতিয়া আমি সম্ভোগ কৰিলে, কোনটো সময়ত আমি ছেক্সুৱেলি ইণ্টাৰকোৰ্ছ কৰিলে, ছেক্সুৱেলি ইণ্টিমেট হ'লে আমি গৰ্ভধাৰণ কৰিব পাৰিম। বহুতে আন কাৰোবাক সোধে এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি এচামে লাজতে মনে মনে থাকে, আৰু কিছুমানে কি কৰে, গুগল মাতাৰ বুকু বিদাৰি হাহাকাৰ কৰে, তথাপিও কিন্তু সঠিক উত্তৰটো তেওঁলোকে পাব নোৱাৰে বা নাপায়, কাৰণ ইমান মেচ হৈ আছে গুগলতো, বিভিন্নজনে বিভিন্ন কথা কয় ইয়াৰ ওপৰত। গতিকে এই কথাটো জনাৰ বাবে এই ভিডিঅ'টো অতি আৱশ্যক। ভিডিঅ'টো চাওক আৰু গম পাওঁ যে কোনটো সময়ত ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰিলে আমি গৰ্ভধাৰণ কৰিব পাৰোঁ, বা উচিত সময়ত সম্ভোগ কৰাৰ গৰ্ভধাৰণ কৰিবলৈ। আচলতে সকলো সময়তে ফাৰ্টিলিটি থাকিব পাৰে, কিন্তু এক নিৰ্দিষ্ট পিৰিয়ড থাকে যেতিয়া আটাইতকৈ বেছি ফাৰ্টিলিটি হয়। এগৰাকী মহিলাৰ মেনষ্ট্ৰুৱেল চাইকেল বা মাহেকীয়া ঋতুস্ৰাৱৰ আটাইতকৈ বেছি ফাৰ্টাইল টাইম হৈছে যেতিয়া তেওঁৰ অভুলেশ্যন হয়, অৰ্থাৎ তেওঁৰ ওভাৰীয়ে যেতিয়া ফাৰ্টিলাইজেশ্যনৰ কাৰণে মেচিউৰ্ড এগ উৎপন্ন কৰে আৰু ৰিলিজ কৰে। এতিয়া কথা হ'ল কেতিয়া এই মেচিউৰ্ড এগ ৰিলিজ কৰে বা কেতিয়া এই মেচিউৰ্ড এগ তেওঁ প্ৰস্তুত কৰে, কাৰণ যেতিয়া অভুলেশ্যন হ'ব তেতিয়াহে আমি ফিজিকেল ইণ্টাৰকোৰ্ছ বা সম্ভোগ কৰিলে আমাৰ গৰ্ভধাৰণ হোৱাৰ সম্ভাৱনা বেছি থাকে আটাইতকৈ। তো গতিকে আমি জানিব লাগিব যে কোনটো সময়ত আটাইতকৈ বেছি ফাৰ্টিলিটি বৃদ্ধি পায়, কোনটো সময়ত অভুলেশ্যন হয়। আচলতে এই অভুলেশ্যন হোৱা সম্পূৰ্ণ কথাটো নিৰ্ভৰ কৰে মহিলাগৰাকীৰ মাহেকীয়া ঋতুস্ৰাৱ বা মেনষ্ট্ৰুৱেল চাইকেল কিমান দিনীয়া আৰু কিমান ৰেগুলাৰ হয়, তেওঁৰ কিমান নিয়মিতভাৱে হয়। যদি মহিলাগৰাকীৰ বেছিকেলি আমাৰ যিমান দিনীয়া হ'ব লাগে 28 দিনীয়া, যদি মহিলাগৰাকীৰ 28 দিনীয়া হয় চাইকেল, অৰ্থাৎ তেওঁ মাহেকীয়া যি ঋতুস্ৰাৱ সেই 28 দিনৰ মূৰে মূৰে হয়, তেতিয়াহ'লে মহিলাগৰাকীৰ অভুলেশ্যন আটাইতকৈ বেছি হয় মাহেকীয়া হোৱাৰ 13 দিনৰ পৰা 15 দিনলৈ। গতিকে যদি এহাল নতুনকৈ বিয়া বিবাহিত দম্পতীয়ে তেওঁলোকে বিচাৰে যে গৰ্ভধাৰণ হওক, তো গতিকে মহিলাগৰাকীৰ ঋতুস্ৰাৱ হোৱাৰ 13 দিনৰ পৰা 15 দিনলৈ আটাইতকৈ বেছি অভুলেশ্যন হয়, আৰু ঋতুস্ৰাৱ হোৱাৰ এই 13 দিনৰ পৰা 15 দিনৰ ভিতৰত সম্ভৱ কৰা উচিত, যাতে তেওঁলোকে কোনো ধৰণৰ বাধা নোহোৱাকৈ গৰ্ভধাৰণ কৰিব পাৰে। যিহেতু ইয়াত এটা কথা আছে, যিহেতু পুৰুষসকলৰ স্পাৰ্ম মহিলাৰ ইউটেৰাছত বা মহিলাৰ গৰ্ভত 3-4 দিনলৈকে বাচি থাকে, জীয়াই থাকে, গতিকে অভুলেশ্যন হোৱাৰ কিছুদিন আগৰ পৰাই ইণ্টাৰকোৰ্ছ কৰা উচিত আৰু কিছুদিন পাছলৈ ইণ্টাৰকোৰ্ছ কৰি থকা উচিত। যদি আপুনি ভাবিছে যে গৰ্ভধাৰণ হওক, তেতিয়াহ'লে মাহেকীয়া হোৱাৰ মহিলাগৰাকীৰ মাহেকীয়া হোৱাৰ প্ৰায় ন দিনৰ পৰা সম্ভোগ কৰা উচিত, আৰু ৰেগুলাৰলি প্ৰায় 17-18 দিনলৈ সম্ভোগ কৰি থাকিব লাগে ৰেগুলাৰ। তেতিয়া গৰ্ভধাৰণ হোৱাৰ চান্স বহু পৰিমাণে বৃদ্ধি পায় আৰু কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ গৰ্ভধাৰণ হয়। তো গতিকে এই ভিডিঅ'টোৰ পৰা নিশ্চয় আপোনালোকে বুজিব পাৰিছে যে অভুলেশ্যন কি আৰু কোনটো সময়ত মাহেকীয়া হোৱাৰ কোনটো সময়ত ফিজিকেল ইণ্টাৰকোৰ্ছ বা ছেক্সুৱেল ইণ্টাৰকোৰ্ছ কৰিলে বা সম্ভোগ কৰিলে আপুনি গৰ্ভধাৰণ কৰিব পাৰে। গতিকে যদি মহিলাগৰাকীৰ 28 দিনীয়া চাইকেল হয়, 28 দিনীয়া হয় মাহেকীয়া চাইকেল, তেতিয়াহ'লে 13-15 দিনৰ ভিতৰত তেওঁ আটাইতকৈ বেছি অভুলেশ্যন হয়, আৰু এই দিনকেইটাৰ ভিতৰত যদি আমি সম্ভোগ কৰোঁ তেতিয়াহ'লে গৰ্ভধাৰণ হোৱাৰ চান্স বহু পৰিমাণে বৃদ্ধি পায়।
আশা করি আজির ভিডিওটির আপনাদের লাভবান হব। আজির ভিডিওটির কিছু কথা নিশ্চয় শিকিব পারিছে। গতি ভিডিও লাইক করব, শেয়ার করব, আর যদি নতুন করে আমার চ্যানেলটি চাইছে সাবস্ক্রাইব করব আমার চ্যানেলটি, আর কাছের বেল আইকনটি দবাই দিব, মোক ইনস্টাগ্রামত ফলো করব। আজিলে আহো, নমস্কার।